जे दिए हौरी ढोनी आयो तिरुली। नमस्कार बंधु बान्धवी सकल, আপোনালোকে বাৰু বিয়া নাম কেনেকুৱা পায়? মই কিন্তু বহুত বেছি ভাল পাওঁ। জোৰোণ দিবলৈ যাওঁতে গোৱা এটি অকণমান কলি এটা গাবলৈ খুব মন গৈছে। মই গাইছোঁ, শুনি চাবচোন দেই, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ওলাই আহাচি প্ৰভা ৰজাৰ মহাৰৈ, শুভ ক্ষণে যাত্ৰা কৰো জোৰোণ দিবলৈ, কিয়ৰা জোৰোণ দিবলৈ। ওলাই আহাচি প্ৰভা ৰজাৰ মহাৰৈ, শুভ ক্ষণে যাত্ৰা কৰো জোৰোণ দিবলৈ। ৰাইজে দিয়ে হৰি ধ্বনি আয়ো তিৰুলি, আয়ো তিৰুলি, জোৰোণ সজাই যাত্ৰা কৰে কৃষ্ণ কৃষ্ণ বুলি। ৰাইজে দিয়ে হৰি ধ্বনি আয়ো তিৰুলি, আয়ো তিৰুলি, জোৰোণ সজাই যাত্ৰা কৰে কৃষ্ণ কৃষ্ণ বুলি। সজাই লোৱা চৌচি প্ৰভা সোণৰ কেৰুমণি, সোণৰ কেৰুমণি, সজাই লোৱা পাটৰ মুগাৰ আৰু সেন্দুৰ ফণি। ধন্যবাদ, বিয়া নামটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব দেই।